আজি ডাৱৰীয়া বতৰ অলপ মানে ডাৱৰীয়া মানে গৰম বতৰে আৰু অলপ ডাৱৰীয়া হৈছে আজি এটা তিয়ঁহ কাটি খাম মজা আছে জলকীয়া আৰু নিমখ দি কিনি মজা আছে তিয়ঁহ এটা কাটি খাম এইটো তিয়ঁহ চিঙিমিতিয়া এইটোকে চিঙিমিতিয়া এইটো ঠিকে আছে এইটোকে চিঙিমিতিয়া মজা আছে কাটি খাব লাগিব জলকীয়া আৰু নিমখ দি কিনি এইটো এতিয়া তিয়ঁহটো কাটি ল'লোঁ এয়া চকল কাটি ল'লোঁ গোলকৈ তিয়ঁহটো কাটি লৈ এতিয়া নিমখ সানিম ক'লা নিমখ ছটিয়াই দিছোঁ ইয়াত মই টেমাত ভৰাই থোৱা আছিলে ক'লা নিমখ আনি থোৱা আছিলে এই টেমাটোত ক'লা নিমখ ছটিয়াই দিছোঁ বগা নিমখ দিও খাব পাৰে মই ক'লা নিমখ আনি থোৱা আছিলে কাৰণে ক'লা নিমখ ছটিয়াই দিছোঁ আৰু লগত এতিয়া এটা জলকীয়া কাটি ল'ম মিহিকৈ জলকীয়াটো বেছি কটা নাই এডোখৰ থৈ দিছোঁ 2 টুকুৰামান কাটিছোঁ কাৰণ আমাৰ এই ছোৱালীজনী আছে ছোৱালীজনীয়ে বেছি খাব নোৱাৰে মানে সেইটো কাৰণে বেছি কটা নাই অলপ কাটিলোঁ আৰু জলকীয়া কেঁচকলটো ময়ে খাম বাৰু তাৰপিছতে কটাইখন অলপ জলকীয়া লাগিছে সেইটো কাৰণে অলপ সানি দিছোঁ পটককৈ চুই পাব কটাইখন চুই পালেতো সৰু লোৱা কথা পুৰিব পাৰে ধুই দিলে হয় এবাৰ ধুম হ'লেও পিছত থাকি যাব পাৰেতো ধুম বুলি কওঁকৈ গতিকে অলপ তিয়ঁহটোতে অলপ তিয়ঁহ চকলটোতে সানি লৈছোঁ এতিয়া ধুনীয়াকৈ এতিয়া সানি ল'ম সানি কিনি আজি অলপ ডাৱৰীয়া বতৰে হয় ডাৱৰীয়া অলপ গৰম ডাৱৰীয়া নিচিনা হৈ আছে ইমান ডাৱৰীয়াও নহয় বাৰু পাৰিলে গৰমতে ভাল তিয়ঁহটো খাবলৈ ঠাণ্ডা বস্তু হয় খাব লাগে তিয়ঁহটো পাৰিলে বাকলি ছাকলি খালে বেছি ভাল মই বাকলি ছাকলিয়ে কাটিছোঁ কিছুমান হজম কৰিব নোৱাৰেতো হজম কৰিব নোৱাৰাৰ কাৰণে বাকলিটো গুচাইও খাব পাৰে কোনো কথা নাই খালি বাকলি ছাকলি খালে মানে কি হয় অলপ ভিটামিনটো তাৰ গুণাগুণটো অলপ বেছি হয় কেনেকুৱা কি হয় মইতো নাজানো হ'লেও কাটি খাইছোঁ আৰু হজম শক্তিটো সিমান বেয়া নহয় ঠিকে আছে খাইছোঁ এতিয়া তুমি নোখোৱা নেকি আহিছা যে খোৱা তিয়ঁহটো খাব লাগে গৰমত তিয়ঁহটো ঠাণ্ডা বস্তু হয় গৰমত ভাল মানে আজি হ'লেও সিমান গৰম নাই বাৰু অলপ ডাৱৰীয়া কৰিছে ভিতৰত মাৰিছ যে মজা কেনেকুৱা খাবলৈ ভালনে হাঁহিব নালাগে ভাল না বেয়া সেইটো কওঁ ঠিকে আছে জলকীয়া লগা হ'লে আমাৰ ছোৱালীজনী খাই দিছে দেই হ'লেও বেছি পোৱা নাই মানে বেছি কটা নাইতো